Good morning everyone. আজি দেৱালী হয় আপোনালোক সকলোলৈকে দেৱালীৰ শুভেচ্ছা জনালো আমি আজি হোষ্টেলত কেনেদৰে দেৱালী উদযাপন কৰো আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅটো চাই থাকিব আমি গোটেইখিনিয়ে লগ লাগি পুৰা দেৱালীৰ লাইটিঙৰ কামত লাগি আছো ইহঁতে উৎপাত কৰি আছে আৰু সবে সাফাই কৰি মিলি প্ৰান্তিকা আমাৰ গছৰ ওপৰতে উঠি ললে লাইট জ্বলাবৰ কাৰণে আমি নাচিবৰ কাৰণে ধুনীয়াকৈ সব চাফচিকুণ কৰি লৈছো আমি নতুন আমি মানে এটা কামত লাগি আছো আমি লাইটিঙৰ কামত লাগি আছো আৰু এ বৰ্ডাৰ কাম কৰিছে এটো জুগু হাই গাইস সবসে বেছি কাম কৰিছে এটা আমাৰ মিদু মই আপোনালোকক এটা ৰংগলী দেখাম মই দেখাম আমাৰ গোটেইখিনি জুনিয়ৰে মিলি ইমান ধুনীয়াকৈ ৰংগলীটো বনাই আছে সম্পূৰ্ণ হ'লে আকৌ আপোনালোকক বৰ ধুনীয়াকৈ দেখাম বাৰু ৰংগলীটো আমাৰ আজি মুঠতে সবে একদম এফালৰ পৰা কামত লাগি গৈছে আনিছে ওপৰৰ পৰা চিঞৰি আছে লাইট লগাই পেলাই তাৰপিছত ময়ো এইফালে উঠি ওপৰত লাইট লগাই আছোঁ এই আমাৰ ৰংগলী কমপ্লিট হৈ গ'ল আৰু অলপ বাকি আছে আৰু বাকি কমপ্লিট হৈ গৈছে আমাৰ লাইট জ্বলি গ'ল বম ফুটি গ'ল যেতিয়া বম ফুটাই আছে পিয়াকচি ইমান ভয় পেটৰনো বমটো ফুটাই আমাৰ ইমান দৌৰা দৌৰি আহিছে আজিয়ে কালী পূজা মানে আজিয়ে বুজিলা কালী পূজা কি কালী পূজা গাইজ আমি মানে এটা আলোচনা কৰি আছো কোনে কি পিন্ধিম আমি কেনেকে ফটো মাৰিম গাইজ ইন্ডিয়া খেলা চলি আছে আমি চাই আছো গাইজ সো হে গাইজ হ্যাপি দিৱালী আজি আমাৰ ইন্ডিয়াৰ নামত খেল হৈ আছে গতিকে গাইজ আজি খেল বাদ দিয়ক আজি খেল বাদ দিব নহয় আমাৰ ইন্ডিয়া জিকিবই লাগিব আজি পিয়াকচি এয়া মই ভিতৰত আহি টমপম বম ফুটাই আছো মোৰ অৱস্থাটো চাব লাগিব মোৰ চুলিত লাগিলে বুলি মোৰ উৎপাত আমাৰ হোষ্টেলত চব ওপৰৰ পৰা তললৈকে টপ ফ্ল'ৰ পৰা গ্ৰাউণ্ড ফ্ল'ৰলৈকে ধুনীয়াকৈ বন্তি জ্বলোৱা হৈছে এয়া ইমান ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে হোষ্টেলটো তাৰপিছত এয়া আকৌ আমাৰ অৰ্পিতা আৰু ফুলমণি চাহৰ জুতি লৈ আছে চবৰে মিলি আছে এতিয়াৰ পৰা আমাৰ নৃত্য চাওক আপোনালোকে এয়া আমাৰ ৰংগলী কমপ্লিট হৈ গ'ল ধুনীয়াকৈ বন্তি চতি জ্বলাই দিয়া হৈছে এতিয়া 10:44 হৈছে আমি এতিয়া ভাত খাবৰ কাৰণে তললৈ নামি আহিছোঁ আমাৰ ইলিমণি হাজৰিকা কাৰোবাৰ লগত কথা পাতি আছে আমি এতিয়া ভাত খামগৈ এয়া নাচি মেলি ধুনীয়াকৈ ভৰি হাত চৰি হাত গা পা ধুই আহি মেলি এয়া ভাত খাবৰ কাৰণে আহিছোঁ আমি গোটেইখিনি এয়া টেবুলত বহি আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আমি স্মৃতিবোৰ সাঁচি ৰাখিম বুলি ইয়াত এনেকৈ ধৰি ৰাখিলোঁ আজিলৈ বাই বাই